নমস্কাৰ আজিৰ এই ভিডিঅ'টোত জানোৱা হওক সিংহ ৰাশিৰ লোকসকলৰ বাবে জুনৰ মাহটো কেনেকুৱা যাব যিসকল ব্যক্তিৰ নামৰ প্ৰথমটো আখৰ মহ বা মোৰ জুনৰ তৰা আৰম্ভ হয় তেওঁলোকৰ হৈছে সিংহ ৰাশি চ' এই ভিডিঅ'টো চাই যদি ভাল লাগে এই দুটা আখৰেৰে নাম আৰম্ভ হোৱা ব্যক্তিসকলৰ সৈতে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এই ভিডিঅ'টো শেষলৈকে চাই থাকিব আপুনি যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভৱিষ্যতে আপলোড কৰা ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবৰ বাবে বেলাইকণটো চি অল চিলেক্ট কৰি দিব মই এটা ইংৰাজীটো চেনেল খুলিছো বেদিক ভৈৰৱ নামত আছে ভি ই ডি আই চি ভৈৰৱ ৰাখিৰ আছে চ' ইয়াতে ষোল্ল তাৰিখলৈকে থাকিব তাৰ পিছত ইয়াতে আপোনালোকৰ ইনকামৰ ঘৰত যাব যিহেতু বৰ্তমান ৰাখিৰ অধিপতি কৰ্মস্থানত আছে আপোনালোকৰ কাৰণে কৰ্মস্থানৰ ক্ষেত্ৰত বিশেষ ভাল হৈ গ'ল যিহেতু এটা বলি অৱস্থাত আছে ষ্ট্ৰং অৱস্থাত আছে ইয়াতে বোধৰ লগত জীৱনাই আছে বোধাদিত্য জীৱনাই আছে এইটো এটা বহুত ভাল হ'ল কৰ্মস্থানত ৰবিৰ স্থিতি আপোনালোকক চৰকাৰী চাকৰিৰ ক্ষেত্ৰতো নিশ্চয় সহায় কৰিব আপোনালোকৰ ৰবি গ্ৰহটো ষোল্ল তাৰিখে যেতিয়া ইয়াতে যাব ইচ্ছা পূৰ্তিৰো ঘৰ হয় ইয়াতে আপোনালোকৰ ইচ্ছা পূৰ্তিৰ ক্ষেত্ৰতো ভাল হব মুঠতে চাবলৈ গলে আপোনালোকৰ দেহৰ ৰোগ প্ৰতিৰোধ ক্ষমতা যথেষ্টখিনি মজবুত থাকিব কিন্তু চাবলৈ গলে এতিয়া শনি গ্ৰহটো আপোনালোকৰ ৰোগৰ স্থানৰ অধিপতি হয় আপোনালোকৰ সপ্তম ঘৰত আছে আৰু ইয়াৰ পৰা সপ্তম দৃষ্টি আপোনালোকৰ ৰাখিত পৰি আছে দেহৰ স্থানত পৰি আছে চ' এইখিনি সময়ছোৱাত শনি গ্ৰহটো যদিও সেই ক্ষেত্ৰত আৰু এটা হৈছে পাৰ্টনাৰশ্বিপ বা জীৱন সংগীনীৰ সৈতে অলপ মতভেদৰ সৃষ্টি কৰিব পাৰে শনি গ্ৰহটোৰ সপ্তম দৃষ্টি আপোনালোকৰ ৰাশিত থকাৰ কাৰণে এইখিনি সময়ছোৱাত শনি ৰিলেটেড যিবিলাক বেমাৰ যেনেকুৱা পেটৰ বিষ গাঁঠিৰ বিষ

এতিয়া যদি চাওক আপোনালোকৰ ইনকাম বা ধনস্থানৰ ক্ষেত্ৰত ধনস্থানৰ অধিপতিও বুধ গ্ৰহটো ইনকামৰ স্থানৰ অধিপতিও বুধ গ্ৰহটো তাৰমানে ইনকামৰ মিথুন ৰাখি আছে ধনস্থানত আছে আপোনালোকৰ কন্যা ৰাখি দেউতা ৰাখিৰ অধিপতি বুধ গ্ৰহটো যিহেতু গোটেইটো মাহ ইয়াতে থাকিব আপোনালোকৰ এইটো ৰাখি বক্ৰি অৱস্থাত আছে কিন্তু পিছত যে মাৰ্গি হব চ' গোটেইটো মাহে যিহেতু ইয়াতে থাকিব আপোনালোকৰ বহুত ভাল হৈ গ'ল কৰ্মস্থানৰ জৰিয়তে আপোনালোকে বোধৰ ৰিলেটেড ক্ষেত্ৰত যদি জড়িত হৈ আছে তেতিয়াহ'লে আপোনালোকে নিশ্চয় ইনকামৰ ক্ষেত্ৰত বৃদ্ধি কৰিব পাৰিব বোধৰ ৰিলেটেড বিভাগ কেইটা কৈ দিছো শিক্ষকতা জ্যোতিষ লিখক পত্ৰকাৰ কিতাপ কাগজৰ ব্যৱসায় ভ্ৰমণ সম্বন্ধীয় আপোনালোকৰ ৰাখিৰ অধিপতিকে ৰবিগ্ৰহটো ইয়াতে থাকিলেও নিশ্চয় আপোনালোকৰ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত ভাল হব ৰবিগ্ৰহটো আপোনালোকৰ ৰাখিৰ অধিপতি হৈ যিহেতু কৰ্মস্থানত আছে এইখিনি সময়ছোৱাত আপোনালোকে ঔষধ জড়িত যদি ঔষধ ৰিলেটেড কিবা যদি ব্য়ৱসায় কৰি আছে ধৰি লওক ফাৰ্মাচী আছে বা তেনেকুৱা ধৰণৰ ঔষধ আপোনালোকৰ যদি কেমিকেল ইঞ্জিনিয়াৰ হয় বা এইবিলাক কৰিব পাৰিব তাৰ উপৰিও সেনা কাপোৰ বৈদ্যুতিক বিভাগ জুই মেকানিক ইউটিউব আৰু প্ৰশাসনিক ভৱনৰ চাকৰি ৰাজনীতিক বা ৰাজনৈতিক ক্ষেত্ৰত বা বৈজ্ঞানিক নিৰ্দেশক এইবিলাক ক্ষেত্ৰত আপোনালোকে অধিক সুফল লাভ কৰিব পাৰিব এইখিনি সময়ছোৱাত এইমাত্ৰ কোৱা বিষয়কেইটাৰ ওপৰত আপোনালোকৰ ইচ্ছাপূৰ্তি নিশ্চয় আপোনালোকে যিহেতু এই দুটা ক্ষেত্ৰত বৰ্তমান আছে আৰু কৰ্মস্থানৰ অধিপতি শুক্ৰ গ্ৰহটো আৰম্ভণিতে ইয়াতে ভাগ্য স্থানত আছে ভাগ্যৰ স্থানত এটা মানে নিউট্ৰেল ৰাখিত আছে আৰু ইয়াতে আপোনালোকৰ ষোল্ল তাৰিখে কৰ্মস্থানতে আহিব ইয়াতে মালব্য পঞ্চম মহাপুৰুষ যুগৰ ফৰ্মেশ কৰাব বুধ আৰু শুক্ৰৰ যেতিয়া ইয়াতে জ্যোতি বনাব দশম ঘৰত এইটো এটা বহুত ভাল ফল আপোনালোকে লাভ কৰিব পাৰিব চ' বুধৰ ৰিলেটেড যিবিলাক বিভাগ মই অলৰেডি কৈছো আপোনালোকক আকৌ এবাৰ কৈ দিছোঁ শিক্ষক জ্যোতিষ লিখক পত্ৰকাৰ কিতাপ কাগজৰ ব্যৱসায় একাউণ্টেণ্ট কম্পিউটাৰ ৰিলেটেড কাম এডিটৰ ভ্ৰমণ এইবিলাক ক্ষেত্ৰত ভাল ফলটো লাভ কৰিব পাৰিবই আৰু লগতে যেতিয়া ষোল্ল তাৰিখে শুক্ৰ গ্ৰহটো আপোনালোকৰ কৰ্মস্থানত আহিব কৰ্মস্থানৰ অধিপতি হয় তাৰে আগৰ সময়ছোৱাতো ভাল মুঠতে গোটেই মাহটো আপোনালোকে শুক্ৰ গ্ৰহটো ৰিলেটেড ক্ষেত্ৰত ভাল ফলে লাভ কৰিব পাৰিব এতিয়া শুক্ৰ গ্ৰহটো ৰিলেটেড ক্ষেত্ৰ কেইটা কৈ দিছো কলাকাৰ ফেশ্বন ইণ্ডাষ্ট্ৰি শৃংগাৰ কছমেটিক ইলেকট্ৰনিকছ বস্তু যান বাহন মদ ইণ্টাৰনেট নাচ গান বস্ত্ৰ হোটেল টুৰ সৌন্দৰ্য কলা হস্তবিদ্যা এইবিলাক ক্ষেত্ৰত নিশ্চয় আপোনালোকে ভাল ফলে কৰ্মস্থানত থাকিলে বিশেষভাৱে আপোনালোকে ব্যৱসায়ৰ ক্ষেত্ৰত অধিক লাভান্বিত হ'ব পাৰিব আপোনালোকৰ ক্ষেত্ৰত ব্যৱসায়ৰ স্থানৰ অধিপতি শনিগ্ৰহটো ইয়াতে আছে চ' আপোনালোকে ব্যৱসায়ৰ ক্ষেত্ৰত বিশেষভাৱে যদি শিল বালি চিমেণ্ট এইবিলাকৰ ব্যৱসায় কৰি আছে বা লোহাৰ ব্যৱসায় লৱসায় আৰু আইৰন ৰিলেটেড

আপোনালোকৰ কাৰণে যিবিলাক সহায় সহায় সুবিধা বা অপৰচুনিটিৰ ক্ষেত্ৰত নিশ্চয় অধিক বিচাৰিব লাগিব বৰ্তমান সময়ছোৱাত আপোনালোকৰ মংগল গ্ৰহটোৰ ইয়াতে দ্বাদশস্ত হৈ থকাৰ কাৰণে তাৰমানে ভাগ্যৰ স্থানৰ পৰা দ্বাদশস্ত হৈ আছে চ' সেইকাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ ভাগ্যৰ চাপৰ্ট লাভ কৰাৰ ক্ষেত্ৰত অলপ প্ৰব্লেম হ'ব পাৰে সহায় সুবিধাবিলাক নিজে ধৰি লওক নাহিব আপুনি নিজে বিচাৰি ল'ব লাগিব বৰ্তমান সময়ছোৱাত শনি গ্ৰহটোৰ আপোনালোকৰ ইয়াতে শনি গ্ৰহটোৰ যিহেতু জীৱন সংগীনীৰ স্থানত আছে আৰু কেতুৰো ইয়াতে পঞ্চম দৃষ্টি পৰি আছে এইখিনি সময়ত আছে ৰাহুৰ স্থিতিৰ কাৰণে এইখিনি সময়ছোৱাত আপোনালোকৰ পিতা বা গুৰুজনৰ সৈতে অলপ ভাল ৰিলেচন মেইনটেইন কৰিবলৈ আপুনি নিশ্চয় নিজে চেষ্টা কৰিব লাগিব তেতিয়া আপোনালোকে নিশ্চয় ভাল ফালে লাভ কৰিব পাৰিব আপোনালোকৰ ক্ৰিয়েটিভ স্কিলৰ ক্ষেত্ৰত ভাল ৰাহু গ্ৰহটোৰ ইয়াৰ পৰা নৱম দৃষ্টি পৰি আছে আপোনালোকৰ বুদ্ধি স্থানত চ' বুদ্ধি বৃত্তিৰ জৰিয়তে এইখিনি সময়ছোৱাত আপোনালোকে লাভৱান্বিত নিশ্চয় হ'বই পাৰিব বৰ্তমান সময়ছোৱাত প্ৰেম প্ৰসংগ বা বিবাহৰ ক্ষেত্ৰত যদি চাওঁ প্ৰেমৰ স্থানৰ অধিপতি গ্ৰহটো গোটেইটো বছৰে ইয়াতে যিহেতু থাকিব আপোনালোকৰ এই অষ্টম ঘৰত যদিও স্বৰাশিষ্ট হৈ আছে এইখিনি সময়ছোৱাত প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত বৰ এটা ভাল নহ'ব বৰ্তমান সময়ছোৱাত প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত অলপ অধিক সাৱধান হ'ব লাগিব প্ৰেম প্ৰসংগৰ ক্ষেত্ৰত আপোনালোকৰ ৰিলেশ্যনশ্বিপৰ ক্ষেত্ৰত অৱনমিত হ'ব পাৰে আপোনালোকে অলপ অধিক সাৱধান হ'ব লাগিব

এই ভিডিঅ'টোত জুনৰ মাহটো কেনেকুৱা যাব গোটেইখিনিয়ে জানিলোঁ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে কমেণ্টত নিশ্চয় জনাব আপুনিও যদি আপোনাৰ বিষয়ে জানিব বিচাৰে তেতিয়াহ'লে হোৱাটছএপত কণ্টেক্ট কৰিব পাৰে ধন্যবাদ এইটো ভিডিঅ'ত আগবঢ়োৱা জ্ঞানখিনিৰ পৰা যদি আনৰো উপ তেনেহ'লে বন্ধুবৰ্গ আত্মীয় স্বজন আৰু চিনাকী মানুহৰ সৈতে শ্বেয়াৰো কৰিব আপোনালোকে নেক্সট ভিডিঅ' কিহৰ ওপৰত চাব বিচাৰে কমেণ্টত জনাব ধন্যবাদ